Hello everyone, moi aiupee apunalo hokoluke mur punor onno eta video le swagatam janaisu aji mani ki pokrit mash dhori ase bur dekhisen ha mash bur keneke nasi ase to phale ma papae mash hisi ase to phabilu eta thuniya ke video banai apunalokku dekhai diu kintu mane moi ki korisu ala pare pare he dekhai asu buka jihetu bahut দহ আৰু পাপাহঁতৰ মানে একদম যোগানমন্ত্ৰী হিচাপে মোক ৰখাই থৈছে কিবাকিবি লাগিলে গৈ মানে মই বস্তু আনি দিম কিবাকিবি কৈ দিম আৰু তো তেনেকৈ তো এইফালে কেনেকৈ মাছবোৰ নাচি আছে চাব দেই পানীটো শুকাই গৈছে মানে তো এনেকৈ মাছবোৰে কেনেকৈ নাচি আছে তো মই ভাবিলোঁ মানে ওচৰৰ পৰা দেখাই দিওঁ বুলি তো এয়া দেখিছেনে কেনেকৈ ঘূৰি ফুৰিছে মাছখিনি মই ভাবিলোঁ বোলো মাছটো গৈ পিনি ওচৰৰ পৰা একবাৰ দেখাই দিওঁচোন তো মানে ময়ো বোকালে নামি গ'লোঁ আৰু আপোনালোকক দেখাবলৈকে নামি গৈছোঁ তাৰপিছত পাপাই মানে বেছিকৈ পানীখিনি নামি দিলে গালি পাৰি থাকে যে সেইকাৰণে নামি চামি নিদিওঁ মানে একদম শেষত ধৰিবলৈ ৰৈ থাকোঁ আৰু পানী চানি সিঁচি হোৱাৰ পিছত তো ওচৰ পৰা গৈ মনে মনে এবাৰ দেখাইলোঁ কিন্তু একদম ভৰি অৱস্থা মানে কেনেকুৱা হৈ গ'ল দেখিছে নহয় কিমানখিনিখিনি সোমাই গৈছে এইবোৰ মানে পুখুৰীত জিৰোৱা মাছ আমাৰ আকৌ লক্ষ্মী আইদেউৱে মানে গোটেই মাছবোৰ যে থৈ দিছে চব মানে কেনেকৈ খাব পাৰি চিন্তা কৰি আছে গোটেই চিন্তা কৰোঁতে কৰোঁতে নাকে মুখে বোকা লগাই অৱস্থা নাই পাৰত বহি তাৰপিছত এইফালে মাছখিনি চব ধৰি আনিলে পুঠি শিঙৰা কাৱৈ মানে এইখিনি যিখিনি পানী সিঁচি যায় যে চালনীখনত পানীখিনি তো তাত ৰৈ যোৱাখিনি তাৰপিছত তাত এনাই বাচি আছে এজনী আমাৰ এনাই মাছ বাচি আছে তাৰপিছত কি কৰিলোঁ ময়ো হেল্প কৰি দিলোঁ তো মই একদম পুঠিখিনি পুঠি ভাগে গৰৈখিনি গৰৈ ভাগে জিৰোৱা মাছখিনি জিৰোৱা ভাগে চব ভাগে বাচি পেলালোঁ আৰু ডাঙৰ পুঠিখিনি ডাঙৰ ভাগে এইফালে এনাই লাগি আছে এইফালে পাপা লাগি আছে এইবোৰ চব জিৰোৱা মাছ মানে তো একেচাতে ধৰি পেলাইছে কাৰণ পানীটো শুকাই গৈছে ন তো এইবোৰ পাপায়ে মাছবোৰ উলিয়াই দিছে মৰা মাছবোৰ বাকীবোৰ জিৰাই দিব আৰু তাৰপিছতে আমাক ৰাখি থৈছে আৰু লক্ষ্মীক মানে মই পিছফালে ধৰি পিনি থৈ দিছোঁ কাৰণ ইমান দুষ্ট মাজে মাজে গৈ পিনি মানে মাছখিনি ধৰি থাকেহি এইবোৰ হ'ল পুঠি মাছ মাছৰ সেইটোৱে আৰু পুঠি মাছ দেখিবলৈ এনেকুৱা মৰম লাগিছে যি এচলা এচলা পুঠি মাছ এইজনী বৰ মম লগা অ' অ' গল্ডেন অ' নাই গল্ডেন মাছ এজনী আছে কিছুমান হে এইখিনি পানী অলপ অকণমান চেঞ্জ কৰি দিব লাগিছিলে সেইখিনি গোটেইখিনি ঘেলা কৰি পেলালে এইবোৰ জিৰোৱা মাছবোৰ তাৰপিছত এইখিনি মায়ে ধৰি আনিছে কেনেকৈ জানেনে এইখিনি যে একদম পানী চানি সিঁচি হোৱাৰ পিছত বোকাৰ মাজত যে সোমাই থাকে ঘেলখিনিৰ মাজত ঘেল ঘেলখিনি যে উলিয়াই উলিয়াই দিলে মানে কোৰখনে যে যিখিনি মাছ ওলায় সেইখিনি হ'ল এইখিনি মাছ আৰু এইটো হ'ল একদম গোল্ডেন কালাৰ মাছ তাৰপাছতে মাছ চাছ ধৰি হোৱাৰ পিছত আৰু আমাৰ মানে আজি খানাটো বাহিৰতে ব্যৱস্থা কৰি দিলে যিহেতু এনাই আছে এনাই এইফালে দেখিছে চৰুত মাছ ভাজি আছে তো মই মানে এনাইৰ লগতে ধেমালি কৰি কৰি আছোঁ এইফালে এনাই মাছ ভাজি আছে আৰু মানে জুই শুকুৱাই আছে হা ভৰিকেইটা জুইৰ হেক লৈছে মানে তো মই এনেক জোকৰা পোকৰা কৰি এনাইৰ লগতে বহি আছোঁ আৰু
নাই বেলেগ ধুনীয়াকৈ পাইছিলে মাছখিনি। নমাই দিয়া কিজনী শেষত মানে ভাত খাবলৈ বহিলোঁ আৰু এখন মুৰে কাঁহী একদম মানে থলুৱা খাদ্য মাছ এটা বিলাহী বেঙেনা চেঙেনা আৰু এইফালে এনাই খালেই আৰু এইফালে আইদেউৱে খাবলৈ খোৱাৰ ব্যৱস্থা কৰি আছে নিজৰ মানে তো তেনেকেই চবেই মিলি আমি বাহিৰতে খানাটো খাই দিলোঁ। বেঙেনা পৰি থৈছে বেঙেনা খাই বৈ মানে শেষ হোৱাৰ পিছতে অকণমান গধূলি গধূলি সময়তে আমি গ'লোঁ বা ঘৰলৈ যিহেতু বাক মাছ দিবলৈ গৈছিলোঁ আৰু বাজনী ঘৰ আমাৰ মানে বেছি দূৰত নহয় আৰু আমি যোৱা দেখি মানে বাই কি কৰোঁ কি খুৱাওঁ কি নকৰোঁকৈ মানে ইটো টানিছে সিটো টানিছে আৰু এইটো মৰম বুলি কয় আমাৰ ভাগিন সি মানে একদম মোবাইল চাই বহি আছে তো ভাবিতো নিজকো একবাৰ দেখাই দিওঁ আৰু গৈ এনেকৈ বহি আছোঁ আৰু এইবোৰ খোৱা ব্যৱস্থা কৰিছে চাহ দিছে আৰু লাহে লাহে এখন এখন প্লেটকৈ আনি আছে এইটো মৰমে একদম মোবাইল চোৱাত বিজি মনে মনে ভিডিঅ' কৰি থৈছোঁ মানে গম পাব লাগিলে একদম গম গমাই দিব মানে তো সেইটো কাৰণে এইয়া একদম মিঠাই চিঠাই আহি গ'ল চাহ খাবলৈ আৰু এইগৰাকীয়ে খাই আছে সেইগৰাকীয়ে আনি আছে আৰু মই কৈছোঁ মোকো অকণমান উলিয়াই দে বুলি কৈছোঁ মানে নহ'লে আকৌ কেমেৰামেন হৈ থাকিলে মই নোলাওঁৱে যে এইফালে বাইদেউৱে আমাক খাবলৈ দি আছে আৰু কি কি উলিয়াইছে তো মজা আছে চাহৰ ৰুটিটো লৈ লৈছোঁ আমি আমি ধুনীয়াকৈ তাতে চাহটো খালোঁ মানে তো তাৰ পাছতে মানে কি হ'ল কেছটো এখেতে গৈ মানে বাইদেউৰ কিটচেনত অকণমান মানে খানা বনাত ব্যস্ত হৈ গ'ল পিঠা বনাইছে তাৰপিছত খানা খাই আছে এনেকৈ আৰু গোটেইবোৰ অকণমান দেৰি মস্তি মস্তি কৰি উভতি আহিলোঁ তাৰপিছতে ঘৰেই পালোহি আৰু বেছি দেৰি থকাও নহ'ল তাৰপিছত বাহঁতৰ ঘৰৰ পৰা আহিও পাই গ'লোঁ আহোঁতে তাতে গধূলিও হৈ গ'ল তো মানে একো কৰিব লগা নহ'ল আৰু তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব।